শুভেচ্ছা জনাইছো আৰু আমি বাতৰি আৰম্ভ কৰিব লৈছো। আজি হেপাহৰ ভোগালী বিহু, পুৱাই মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত আশীষ ললে ৰাজ্যবাসীয়ে। সমাজৰ পৰা অসূয়া অশান্তি নাশ কৰি অসমৰ সাতাম পুৰুষীয়া সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ সংকল্পেৰে ৰাইজে উলহ মালৰে উদযাপন কৰিছে ভোগৰ উৎসৱ ভোগালী বিহু। পুৱাই মেজি ভেলাঘৰত জুই দি অগ্নিদেৱতাক সেৱা জনাই নিজৰ পৰিয়ালটোৰ লগতে সকলোৰে মংগল কামনা কৰিছে ৰাজ্যবাসীয়ে। মেজি জ্বলোৱাৰ পাছত জ্যেষ্ঠজনক সেৱা জনাই আশীষ ললে প্ৰতিগৰাকী কনিষ্ঠই। নমস্কাৰ, বিহুৰ শুভেচ্ছা জনাই ষ্টুডিঅত মই প্ৰিয়াংকা। আজি হেপাহৰ ভোগালী বিহু, পুৱাই মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত আশীষ ললে ৰাজ্যবাসীয়ে। সমাজৰ পৰা অসুৱা অশান্তি নাশ কৰি অসমৰ সাতাম পুৰুষীয়া সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ সংকল্পেৰে ৰাইজে উলহ মালৰে উদযাপন কৰিছে ভোগৰ উৎসৱ ভোগালী বিহু। পুৱাই মেজি ভেলাঘৰত জুই দি অগ্নিদেৱতাক সেৱা জনাই নিজৰ পৰিয়ালটোৰ লগতে সকলোৰে মংগল কামনা কৰিছে ৰাজ্যবাসীয়ে। মেজি জ্বলোৱাৰ পাছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ললে প্ৰতিগৰাকী কনিষ্ঠই। নিউজ 18 অসম নৰ্থ ইষ্টৰ জৰিয়তে সকলো ৰাজ্যবাসীক ভোগালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি যিহেতু ভোগৰ উৎসৱ ভোগালী বিহু আৰু ভোগালী বিহু যিহেতু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখাই আছো, কংকৃত গুৱাহাটী মহানগৰীটো ব্যতিক্ৰম নহয়। সকলোৱে ভোগৰ উৎসৱ ভোগালী বিহু উদযাপন কৰিবৰ বাবে ওলাই আহিছে। মই বৰ্তমান উপস্থিত আছো নৰ্মাটিৰ গোপাল নগৰত। গোপাল নগৰ প্ৰত্যেকবাৰৰ দৰে এইবাৰো এইবাৰ তেওঁলোকে ভোগালী বিহু উদযাপন কৰিছে আৰু এইবাৰ তেওঁলোকে সকলোৱে যিহেতু নৃত্য গীতৰ মাজেৰে তেওঁলোকে এই ভোগৰ উৎসৱ ভোগালী বিহু বিহুটি আয়োজন কৰিবৰ বাবে লাগিছে আৰু এই মুহূৰ্তত আৰু আদি বছৰ দেখাবলৈ চেষ্টা কৰিম যে মেজি জুইত মেজি দিবলৈ বাবে ইতিমধ্যে তেওঁলোকে সম্পূৰ্ণ প্ৰস্তুতি চলাইছে আৰু বিশিষ্ট যতীন্দ্ৰনাথ গোস্বামী ডাঙৰীয়া আছে, তেওঁৰ পৰা কথা পাতি ছাৰ বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, এনেদৰে দেখিছে আপোনালোকে মেজি জুই জুই জ্বলোৱা দেখিবলৈ পোৱা গৈছে আৰু মই ক'ব বিচাৰিম যে আশা বিহু শুভেচ্ছা জ্ঞাপন ঔ মাগদী বুজনিত্যাগে মন্দিৰ চাতুৰ্বন্য সুতাচৰং সুবদ্ধ মমলং জ্যোতি ৰূপায়তে নমো নমঃ। আজি এই উগ্ৰ সংক্ৰান্তিৰ দিনা, মকৰ সংক্ৰান্তিৰ দিনা আজি সূৰ্য উত্তৰায়ণ হৈছে। এই তিথিৰ শুভকামনা কৰি সমূহ বিশ্ববাসীৰ কল্যাণৰ কাৰণে আজি আমি ইয়াত অগ্নি প্ৰজ্বলন কৰিছোঁ। আজি জুই এই জুই জুই উত্তাপৰ মাজত কি ৰাজ্যবাসী বা কি বিচাৰিব মেজি ওচৰত যে কৰোণ তৰুণ আমাৰ পৰা আঁতৰি যায়, এই জুয়ে যাতে আঁতৰাই দিয়ে তাকে কামনা কৰোঁ। আপোনাক এখন কৈছোঁ আৰু সম্পূৰ্ণ ইয়াত দৃশ্য দেখাব চেষ্টা কৰিম। তেওঁলোকে বিহু প্ৰদৰ্শন কৰিছে, তেওঁলোকে সকলো ওলাই আহিছে, তেওঁলোকে ভোগালী বিহু কোনে কোনে বিহু নৃত্য বিভিন্ন মাজত আছে। এই মুহূৰ্তত ব্ৰেকিং নিউজ ইম্ফলত কোনখন।
কিলোগ্রাম সোণ জব্দ করা হয়েছে দুটা পৃথক অভিযানত DRIয়ে জব্দ করেছে এই সোণখিনি জব্দ হয়েছে প্রায় 90 খন সোণৰ বিস্কুট আর দুজন যুবকে মটরসাইকেলে আনিছিল এই সোণখিনি বাইকৰ সিটৰ তলত লুকুৱাই আনিছিল সোণখিনি কিন্তু তেনেকৈ জব্দ করা হয় দুজন যুবকে মটরসাইকেলে আনিছিল সোণখিনি 90 খন সোণৰ বিস্কুট জব্দ করা হয়েছে মণিপুৰত সংঘটিত হয়েছে ঘটনা DRIয়ে জব্দ করেছে এই সোণখিনি ইম্ফলত 15 কিলোগ্রাম সোণ জব্দ করা হয়েছে দুটা পৃথক অভিযানত DRIয়ে জব্দ করেছে এই সোণখিনি জব্দ হয়েছে 90 খন সোণৰ বিস্কুট দুজন যুবকে মটরসাইকেলে আনি থকা অবস্থাতে এই সোণখিনি জব্দ করা হয় নব্বৈখন সোণৰ বিস্কুট জব্দ করা হয়েছে মণিপুৰৰ ইম্ফলত সংঘটিত হয়েছে এই ঘটনা মটরসাইকেলে দুজন যুবকে লৈ আহিছিল এই সোণখিনি সিটৰ তলত সোমোৱাই অনা অৱস্থাত DRIয়ে জব্দ করে এই সোণখিনি দুটা পৃথক অভিযানত DRIয়ে জব্দ করে এই সোণখিনি 90 খন সোণৰ বিস্কুট দুজন যুবকে মটরসাইকেলে লৈ থকা অৱস্থাত জব্দ করা হয় আজি হেপাহৰ ভোগালী বিহু পুৱাই মেজি জ্বলাই অগ্নিদেৱতাৰ ওচৰত আশীষ ললে ৰাজ্যবাসীয়ে সমাজৰ পৰা অসুৰা অশান্তি নাশ কৰি অসমৰ হাতাম পুৰুষীয়া সম্প্ৰীতিৰ বান্ধোন সুদৃঢ় কৰাৰ সংকল্পেৰে ৰাইজে উলহ মালহেৰে উদযাপন কৰিছে ভোগৰ উৎসৱ ভোগালী বিহু পুৱাই মেজি ভেলাঘৰত জুই দি অগ্নিদেৱতাক সেৱা জনাই নিজৰ পৰিয়ালটোৰ লগতে সকলোৰে মংগল কামনা কৰিছে ৰাজ্যবাসীয়ে মেজি জ্বলোৱাৰ পাছতে জ্যেষ্ঠজনক সেৱা জনাই আশীষ ললে প্ৰতিগৰাকী কনিষ্ঠই আমি বিভিন্ন ঠাইৰ বিহুৰ পৰিৱেশ আজি আপোনালোকক দেখুৱাই আহিছোঁ এবাৰ আপোনালোকক লৈ যাব বিচাৰিছিলোঁ যোৰহাটলৈ যোৰহাটত আছে আমাৰ সাংবাদিক গৌতম বৰা আৰু গৌতমৰ সৈতে আছে বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ নাথ গোস্বামী গৌতম আপোনাৰ ওচৰলৈ আহিছোঁ বিহুৰ শুভেচ্ছা জনাইছোঁ প্ৰিয়ংকা আমি আছোঁ হয় হয় প্ৰিয়ংকে আমি আছো অসম বিধানসভাৰ অধ্যক্ষ হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়াৰ সৈতে আৰু আজি যোৱাৰ বিভিন্ন প্ৰান্তত ভোগালী বিহু পুৱাৰ মেজি প্ৰজ্বলন কৰা হৈছে আৰু আমি দেখিবলৈ পাইছোঁ অধ্যক্ষ তথা যোৰহাটৰ বিধায়ক হিতেন্দ্ৰ গোস্বামী ডাঙৰীয়াৰ বাসগৃহটো একে পৰিৱেশ বিভিন্ন লোক আহিছে তেখেতক বিহুৰ সম্ভাষণ জনাবৰ বাবে শুভেচ্ছা জনাবৰ বাবে ছাৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ বিহুৰ বাবে আৰু COVID-19 পৰিস্থিতিৰ পিছত আজি এইটোৱে উৎসৱ আমি পাইছোঁ ভালদৰে উদযাপন কৰিবৰ বাবে কেনেকুৱা হ'ব আপুনিও বহুত ব্যস্ত থাকে যোৰহাটৰ ঘৰলৈ আহিছে ভগৱান সদয় হৈছে ভাৰতৰ প্ৰতি মই সেইটো বুলি ভাবোঁ কাৰণ এই দেশখন ইমান মানুহৰ দেশ কোনোবা এজনে যদি আমাক সহায় নকৰে আমি এনেকৈ চলাব নোৱাৰোঁ দেশখন গতিকে ভাৰতবৰ্ষৰ নিচিনা দেশ এখনত COVID-19ৰ পৰা আমি মুক্তি পাইছোঁ প্ৰায় মুক্তি পাইছোঁ বুলি ধৰিব পাৰে এতিয়া ভেকচিনো আহিছে গতিকে মই ভাবোঁ যে নেদেখাজনৰ কৃপা আছে আমাৰ দেশখনৰ প্ৰতি আৰু বিশেষকৈ অসমৰ প্ৰতি কাৰণ আমি অসমত আৰু ইয়াৰ লগতে চৰকাৰখনে যিটো দৃঢ়তাৰে COVID-19ৰ যুঁজ বিৰুদ্ধে যুঁজ দিছিল মই তাৰ কাৰণে মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰীকো বিশেষভাৱে ধন্যবাদ জনাম যে আমি ইয়াত এটলিষ্ট কিবা এটা হ'লে আমি মানুহক সৰুকৈ হ'লেও চিকিৎসালয় দিয়াৰ কাৰণে চেষ্টা কৰিব পাৰিছিলোঁ আৰু ছাৰ বিহুৰ কথা পাতোঁ ছাৰ কেনেধৰণে উদযাপন কৰিলে কালি ভোজ ভাত কেনেধৰণে কালিটো ভালেই হ'ল এনেইতো আগতে বিহু বুলি ক'লে অলপ ভয় লাগে ৰাতি মানে হুলস্থুল বেছি হয় পুলিচলৈ ফোন কৰি থাকোঁতেই যায় মোৰ কেতিয়াবা বিভিন্ন জেগাৰ পৰা খবৰ আহে তো তেনেকুৱা এইবাৰ খুব বেছি তেনেকুৱা অপ্ৰীতিকৰ পৰিস্থিতি নাই কিন্তু দুৰ্ভাগ্যবশতঃ মই এটা স্বীকাৰ কৰিবলৈ যে এইখিনিতো এটা ঘটনা হ'ল এইমাত্ৰহে মই গম পালোঁ চাৰে বাৰটাৰ পাছত বাৰু এনেৱে সেইবিলাক এটা পাৰ্ট অফ লাইফৰ নিচিনা হৈছে মই তিনিটা উৎসৱ বিহু আমাৰ মাঘ বিহু দেৱালী আৰু নতুন বছৰৰ যেতিয়া 1 জানুৱাৰী মই খুব কচাচলি থাকিবলগীয়া হয় কাৰণ ক'ত কি হয় ঘটনা ঠিক নাই কিন্তু মই ভাবোঁ যে মানুহৰ এটা মনৰ ইয়ং জেনেৰেশ্যনৰ চেঞ্জ আহিছে এইবাৰ আপেক্ষিকভাৱে এইবিলাক নাই হোৱা আৰু এইটো আমাৰ কাৰণে জাতিটোৰ কাৰণে শুভ লক্ষণ সদায় ৰং ৰহইচৰ সময়টোত আমি ৰং ৰহইচ কৰিব লাগে ৰং ৰহইচ কৰি লোকক বিপদত পেলাই হুলস্থুল কৰিব নালাগে এইটো মোৰ মই ভাবোঁ আৰু এইবাৰ কিন্তু খুব ভাল বিহু হৈছে খালি আজিকালি সমজোৱা বিহু সমজোৱাকৈ যিটো ভোজ খোৱাটো প্ৰায় কমিছে আমাৰ এইবিলাক অঞ্চলত বিভিন্ন কাৰণত কিন্তু নামঘৰত একেলগে নাম গাই প্ৰসাদ উমুঠি লোৱা ৰাতিপুৱা আজি গৈ নামঘৰত আকৌ তেনেকৈ ধৰণৰ জলপান এটা খোৱা সেই পৰম্পৰা যোৰহাটত আছে আৰু এইটো যোৰহাটত কণ্টিনিউ কৰাটো মই বিচাৰিম আৰু মই সেইটো এনজয় কৰোঁ আৰু ছাৰ ফেব্ৰুৱাৰী মাহত আপোনালোকৰ বিধানসভা আকৌ আৰম্ভ হ'ব বিধানসভা আৰম্ভ হ'ব বিধানসভাত লৈ মোৰলৈ মোকলৈ এটা এইকেইদিন চৰ্চাৰ পেপাৰ চলি আছে বিৰোধী দলৰ প্ৰতি মানে মৰ্যাদাটো কৰ্তন একচুৱেলি কথাটো একেবাৰে আইনগত আমাৰ যিটো বিধানসভাৰ যিখিনি বিধি আছে নিয়মৰ মতেহে হৈছে কিন্তু গোটেই কথাটো মই ইমান ছিৰিয়াছকৈ লোৱা নাছিলোঁ কাৰণ এইটো মোক যেতিয়া আমাৰ যিখন স্পীকাৰ ডাইৰেকশ্যন বুলি এটা
কিছুমান রুল আছে, সেইখানে রুল বলে নক স্পিকার্স ডাইরেকশন, আর স্পিকার্স ডাইরেকশন কিন্তু আজি বনোয়া নয়, আজি 30-40 বছর আগতে বনোয়া। এই ডাইরেকশন অনুসরি এটা যদি বিরোধী দলক দলপতিক স্বীকৃতি দিব লাগে, স্বীকৃতি মানে কি কেবিনেট মর্যাদা, আমার বিরোধী দলের দলপতিয়ে কেবিনেট মর্যাদা পায়, সেই কেবিনেট মর্যাদা পাবলে হলে তেও 1/6 মেম্বার দলের থাকিব লাগিব। আমার আগত প্রফুল্ল মহন্ত 1991 সনত মই যেটা প্রথমবার বিধায়ক হয়েছিল, প্রফুল্ল মহন্তর দলের আমার সংখ্যা আসলে 19 বোধ করো, NSDP আসলে 5 আর এজন ইন্ডিপেন্ডেন্ট আসলে, পাটোয়ারিতে ইন্ডিপেন্ডেন্ট আসছিল, কিন্তু আমি যেহেতু AGP-র খেলেছিল 19 লিডার হিসেবে প্রফুল্ল মহন্ত হয়েছিল, যদিও তো মর্যাদাটা কেবিনেট মর্যাদাটা দিয়া নাছিল, তাও কিন্তু বিরোধী দলের দলপতি বা আমার আমার বিধায়ী দলের দলপতি আছিল। বিরোধী দলের দলপতি শব্দটি এটাও কাট নাখায় যদি গোটেকেইটা বিরোধী দলের দলপতি বলে কয়, কিন্তু দলপতির যে কেবিনেট মর্যাদা পায়, যার কারণে এখন গাড়ি পায়, একটা অফিস পায়, কিছু কিছু কেবিনেট মিনিষ্টার সমকক্ষভাবে সকলখিনি দিয়া হয়, সেই বস্তুখিনি দিয়া না যায়, বুঝি পাইছে? গতি আজি আমার এই কথাটা অকন মোক এটা কালি না পরহি হাইকোর্টত গেছে বলে কৈছে, কিন্তু মই ভাবো জুডিশিয়ারিয়ে যেটা লেজিসলেচারের কথা আহে, আমি দেখালো যোৰহাটৰ পৰা হিতেন্দ্ৰ নাথ গোস্বামীৰ বাসগৃহৰ পৰা বিহুৰ পৰিৱেশ। আহিছো পৰৱৰ্তী বাতৰিলৈ। জিন কাটা ধুনীয়াকৈ ভোগালীৰ আয়োজন কৰা হয়। আজি পুৱা বিধায়ক অশ্বিনী ৰায় চৰকাৰে জ্বলালে মেজি, তাৰপিছতে থিয় নাম নাগাৰা নামৰ উপৰি বিহু গীতত উচন হ'ল জিন কাটা পৰিয়াল ডাঙাৰ ডেকা গাভৰু। বিহুৰ চেৱত বিধায়ক অশ্বিনী ৰায় চৰকাৰেও কঁকাল ঘূৰাই এপাক নাচিলে ডেকা গাভৰুৰ সৈতে। ভোগালী ভোগৰ উৎসৱ আৰু স্থানীয়ভাৱে আমি পুষ্ণা বুলি পালন কৰোঁ। গতিকে আজি বৃহত্তৰ ঘৰিয়াল ডাঙা জিনকাটাবাসীয়ে এই উৎসৱ উলহ মালহেৰে পালন কৰে আৰু এটা বাৰ্তা প্ৰেৰণ কৰে যে আমি উৎসৱৰ মাধ্যম দি আমি অসমীয়া সমাজত কৃষ্টি সংস্কৃতি ধৰি ৰখাৰ যে প্ৰয়াস, এই প্ৰয়াসত আমাৰ ঘৰিয়াল ডাঙাবাসীৰ প্ৰয়াসক মই ধন্যবাদ। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, বিহুৰ উৎসাহৰ মাজতে বিশ্বনাথত অঘটন। বিশ্বনাথত বন বিভাগৰ ৰেঞ্জত অগ্নি সংযোগ সংঘটিত হৈছে। উত্তেজিত ৰাইজে জ্বলাইছে বন বিভাগৰ কাৰ্যালয় আৰু বাহন। বনৰীয়া মহৰ আক্ৰমণত নিহত হৈছিল এজন লোক আৰু বন বিভাগৰ বিৰুদ্ধে খুব উত্তেজিত ৰাইজৰ লোকজনৰ মৃত্যুৰ পিছতে উত্তেজিত হৈ জ্বলালে বন বিভাগৰ কাৰ্যালয়। জনাইছো বিহুৰ উৎসাহৰ মাজতে বিশ্বনাথত অঘটন। বিশ্বনাথত বন বিভাগৰ ৰেঞ্জত অগ্নি সংযোগ সংঘটিত হৈছে। উত্তেজিত ৰাইজে জ্বলাইছে বন বিভাগৰ কাৰ্যালয় আৰু বাহন। বনৰীয়া মহৰ আক্ৰমণত নিহত হৈছিল এজন লোক আৰু বন বিভাগৰ বিৰুদ্ধে খুব উজাৰিছে এনেদৰে অগ্নি সংযোগ কৰিছে উত্তেজিত লোকসকলে। লোকজনৰ মৃত্যুৰ পিছতে উত্তেজিত হৈ অগ্নি সংযোগ কৰিছে বন বিভাগৰ কাৰ্যালয় আৰু বাহনত। আমি কথা পাতিম আমাৰ সাংবাদিক তুষাৰৰ সৈতে। তুষাৰ, আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি চাৰিওফালে বিহুৰ আনন্দ উল্লাস আৰু তাৰ মাজতে এনেদৰে অঘটন সংঘটিত হৈছে। বন বিভাগৰ ওপৰত খুব হৈছে উত্তেজিত একাংশ লোকে এনেদৰে জ্বলাইছে বন বিভাগৰ বাহন আৰু ঘৰ। সবিশেষ ঘটনা আপোনাৰ পৰা জানিব বিচাৰিম।
হয় প্রিয়ঙ্কা, আজি পুৱাই বিশ্বনাথ ঘাটৰ মটক গাঁৱত এগৰাকী ব্যক্তিৰ মৃত্যু হৈছিল আৰু এটা বনৰীয়া মহ কাজিৰঙা হস্ত সংযোজনৰ পৰা ওলাই আহিছিল আৰু সেই বনৰীয়া মহটোৱে এই জয়ন্ত দাস নামৰ সেই গাঁওখনৰে ব্যক্তিজনক আক্ৰমণ কৰিছিল আৰু তেওঁক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হৈছিল যদিও চিকিৎসকে পিছত তেওঁক মৃত বুলি ঘোষণা কৰে আৰু ইয়াৰ পিছতে দেখিবলৈ পোৱা যায় যে বন বিভাগৰ যি বিশ্বনাথ ঘাট ৰেঞ্জ অফিচ আছে তাত স্থানীয় যিসকল লোক আছে সেই লোকসকল আহি একত্ৰিত হৈ এই কাৰ্যালয়টো ঘেৰাও কৰে আৰু ঘেৰাও কৰাৰ পিছতে পৰিস্থিতি পিছত ইমানেই বেয়া পৰ্যায় পায়গৈ যে বন বিভাগৰ কাৰ্যালয়ত স্থানীয় ৰাইজে অগ্নি সংযোগ কৰে আৰু লগতে বন বিভাগে ব্যৱহাৰ কৰা এখন বলেৰ' গাড়ীত অগ্নি সংযোগ কৰা হৈছে। ইতিমধ্যে নিউজ এইটিনৰ দৰ্শকসকলে সেই দৃশ্য দেখি আছে আৰু বৰ্তমান ইয়াত আৰক্ষী আহি উপস্থিত হৈছে। আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ কাৰণে চেষ্টা চলাইছে কিন্তু এতিয়ালৈকে কিন্তু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাই আৰু অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহিছে। সেই গাড়ী কিন্তু এই কাৰ্যালয় চৌহদত স্থানীয় ৰাইজে প্ৰৱেশ কৰিবলৈ দিয়া নাই আৰু ক'ব লাগিব যে স্থানীয় ৰাইজৰ এটাই ক্ষোভ যে সেই বনৰীয়া মহটো স্থানীয় ৰাইজে বন বিভাগক জনাইছিলে যে এই অঞ্চলত আছে বুলি কিন্তু সেই মহটো খেতি পথাৰলৈ বন বিভাগ সক্ষম নহ'ল আৰু সেইবাবে আচলতে তেওঁলোক ক্ষোভিত হৈ পৰে আৰু ক্ষোভিত হৈ আজি আচলতে এই মাঘ বিহুৰ দিনাই দেখিবলৈ পোৱা গৈছে যে এক অঘটন যি সংঘটিত হ'ল আৰু ইয়াৰ পিছতে কিন্তু ইয়াত পৰিস্থিতি এতিয়া উত্তপ্ত হৈ পৰিছে। বৰ্তমানলৈকে কিন্তু পৰিস্থিতি ইয়াত শান্ত কৰা নাই প্ৰিয়ংকা। গতিকে এতিয়া উত্তপ্ত হৈ আছে আৰু যিহেতু বন বিভাগৰ ওপৰত উত্তেজিত হৈ ক্ষোভ উজাৰিছে এনেদৰে লোকসকলে, গতিকে এতিয়া বন বিভাগৰ লোক উপস্থিত আছে নে নাই কি কয়? বৰ্তমান সময়ত যি বিশ্বনাথ ঘাট ৰেঞ্জ আছে বিশ্বনাথ ঘাট ৰেঞ্জৰ বন বিভাগৰ কৰ্মচাৰীসকল ইয়াৰ পৰা আঁতৰি গৈছে কাৰণ ইয়াত পৰিস্থিতি উত্তপ্ত হৈ পৰিছে আৰু আৰক্ষীয়ে ইয়াত এতিয়া গোটেই কাৰ্যালয়টো চন্দি লৈ পৰিস্থিতি নিয়ন্ত্ৰণৰ কাৰণে চেষ্টা চলাইছে, স্থানীয় ৰাইজক বুজোৱাৰ চেষ্টা চলাইছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু ইয়াত স্থানীয় ৰাইজ শান্ত হোৱা নাই আৰু যি অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহিছে এই জুই নুমুৱাবৰ কাৰণে যি অগ্নি সংযোগ কৰিছে স্থানীয় ৰাইজে সেই অগ্নি সংযোগ নিৰ্বাপনৰ বাবে আহিছিলে কিন্তু বৰ্তমানলৈকে কাৰ্যালয়ৰ ভিতৰত কিন্তু অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী ইয়াত আচলতে সোমাবলৈ দিয়া নাই আৰু বৰ্তমান বিশ্বনাথৰ যিগৰাকী উপ আৰক্ষী অধীক্ষক সেইগৰাকী বৰ্তমান ইয়াত উপস্থিত আছে, তেওঁ পৰিস্থিতি নিয়ন্ত্ৰণৰ কাৰণে চেষ্টা চলাইছে কিন্তু তেওঁ এতিয়ালৈকে কিন্তু ইয়াত পৰিস্থিতি শান্ত কৰা নাই আৰু এতিয়াও স্থানীয় ৰাইজ উত্তেজিত হৈ আছে প্ৰিয়ংকা। হয় নিশ্চয়কৈ, এটা বনৰীয়া মহৰ আক্ৰমণত যিহেতু এজন লোক নিহত হৈছে গতিকে বনৰীয়া মহটো ওলাওঁতে বন বিভাগক খবৰ দিয়া হৈছিল বুলি কোৱা হৈছে কিন্তু কেতিয়া ওলাইছিলে, কেতিয়া ঘটনা এয়া? হয় আচলতে বনৰীয়া মহ কাজিৰঙাৰ যি হস্ত সংযোজন আছে সেই হস্ত সংযোজনৰ পৰা প্ৰায়ে বনৰীয়া মহ এই বিশ্বনাথ ঘাটৰ বিভিন্ন গাঁৱলৈ বা বিভিন্ন জীৱ জন্তু আহে আৰু এই মহটো আচলতে কাজিৰঙা হস্ত সংযোজনত আছিলে আৰু পুৱাই এই মহটো ওলাই যেতিয়া আহিছিলে যে বন বিভাগক স্থানীয় ৰাইজে খবৰ দিয়াৰ কথা ইতিমধ্যে আমাক জনাইছে কিন্তু বন বিভাগে সেই সময়ত মহটো খেদি নপঠোৱাৰ বাবে এই যি জয়ন্ত দাস নামৰ ব্যক্তিজন সেই ব্যক্তিজনক মহতে আক্ৰমণ কৰে আৰু ইয়াৰ পিছতে আচলতে স্থানীয় ৰাইজে এইটোৱে অভিযোগ কৰিছে আৰু এই অভিযোগৰ ওপৰতে আচলতে এতিয়া ইয়াত পৰিস্থিতি উত্তপ্ত হৈ পৰিছে, অগ্নি সংযোগ কৰিছে আৰু ইতিমধ্যে ইয়াত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীয়ে চেষ্টা চলাই আছে। তুষাৰ হাজৰিকা, বহুত বহুত ধন্যবাদ জনাইছো এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। বিহুৰ উৎসাহৰ মাজতে বিশ্বনাথত অঘটন সংঘটিত হৈছে আৰু এই বিষয়ে আমাক জনালে আমাৰ সাংবাদিক তুষাৰ হাজৰিকাই। খবৰ আৰু আছে।